হেল্ল' এভৰিওৱান, নতুন এটা ব্লগ লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। মই চেহেনাজে, আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। আজি ব্লগটো মই ইভিনিঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ, ব্লগটো শেষলৈকে চাব বুলি আশা কৰিছোঁ। যদি ব্লগটো চাই পেলাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। আমাৰ চাৰপৰা যে কি আৰামত তাৰ মোবাইল চাই আছে শুই লৈ, আৰু তাৰ এতিয়া চাও চাও খাবলৈ মন গৈছে, আৰু সি আজি মোক ভালেমানকেইদিনৰ পৰা কৈ আছে বেচেৰে চাও চাও বনাই দিবলৈ, কিন্তু মোৰ বনাইহে দিয়া হোৱা নাইকিয়া। আৰু আজি ভাবিছোঁ এতিয়া বনাই দিওঁগৈ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আৰু সেইকাৰণে আজি ভিডিঅ' মই ইভিনিঙৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। আৰু এতিয়া বাজিছে 5:30, আৰু এতিয়া মই চাও চাও বনাব ওলাইছিলোঁ আৰু ভাবিছোঁ যেনেকৈ বনাওঁ, আৰু চবেইতো চাও চাও বনাই খায়ে ন কি কয়, আৰু কিন্তু মই যেনেকৈ কৰি বনাই খাওঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু চাৰপৰা এবাৰ কিবা এটা মাত দিয়া, কিবা এটা কৈ দিয়া, আমাৰ চাৰপ্ৰাইজে দূৰৈৰ পৰাই হাই দিছে আপোনালোকক, আৰু সেই আৰু তাৰ মোবাইলত সেই অন্য বেলেগ একো নাচায়, মাত্ৰ তেল চোৰাৰ ভিডিঅ' চাই, আৰু সি বহুত ভাল পায় তেল চোৰাৰ। আমাৰ একদম মানে ভাল ফেন তেল চোৰাৰ। আৰু এতিয়া মই যাওঁ, আৰু আজিকালি চাৰপ্ৰাইজক চাও চাও বনাম বুলি কোৱাৰ কাৰণে সি বহুত ফূৰ্তি পাইছে, আৰু এতিয়া খাই নাখায় নাজানো আৰু সি। কিন্তু কেতিয়াবা কি কৰে, মোক বনোৱাই লয় মোৰ হাতেৰে, কিন্তু পাছত নাখায়। আৰু এইটো হৈছে 50 টকীয়া চাও চাও হয়, আৰু ইয়াৰ মই অলপমান খালোঁ, এবাৰ বনাই খাইছোঁ এদিন আগত। আৰু এতিয়া ইয়াত যিখিনি আছে গোটেইখিনি নবনাওঁ, বহুতখিনি হ'ব, ইয়াৰ 3/3 এভাগহে বনাম মই, কাৰণ মিষ্টাৰো নাখায়, দাদীও নাখায়, চাৰপ্ৰাইজ আৰু মইহে খাম। তাৰ কাৰণে মই ইয়াৰ 3/3 এভাগহে বনাম, আৰু তাৰ লগত দিবলৈ মই বিলাহী আৰু কিবা কিবি লৈছোঁ, আপোনালোকক পাছত দেখাম কি কি লৈছোঁ। এতিয়া প্ৰথম প্ৰথম মই এইখিনি বইল কৰি লওঁ, আৰু এইফালে মোৰ পানী ধুনীয়াকৈ উতলি আছে, আৰু চাও চাও মিষ্টাৰো খাম বুলি কৈছে, দাদীও খাম ক'লে, সেইকাৰণে অলপ সৰহকৈ দিছোঁ। এতিয়া পানীখিনি উতলি আৰু এতিয়া এইখিনি অলপ ধুনীয়াকৈ উতলিবলৈ দিম, 10 মিনিটমানৰ কাৰণে এইখিনি উতলাই ল'ব। আৰু ইয়াত এতিয়া প্ৰথম প্ৰথম মই একো ব্যৱহাৰ নকৰোঁ, পাছতহে দিম, আপোনালোকক দেখাম। এইখিনি প্ৰথম মই বইল কৰি লওঁ 10 মিনিটৰ কাৰণে। এইখিনি মোৰ 10 মিনিট বইল কৰা হৈ গ'ল, কাৰণ এইফালে বেলেগে উলিয়াই ল'লোঁ। মই পুনৰ যিখন কেৰাহীত চাও চাও বইল কৰিছিলোঁ সেইখন কেৰাহী আকৌ গেছত বহাই দিছোঁ। এতিয়া ইয়াত দিব লাগিব মিঠাতেল, আপোনালোকে মিঠাতেল নহয় চৰি ৰিফাইণ্ড তেল, পিঁয়াজখিনি অলপ কালাৰটো চেঞ্জ হোৱালৈকে ভাজি ল'ব। পিঁয়াজৰ কালাৰটো চেঞ্জ হ'ল, বৰ বেছি ৰঙাকৈ ভজা নাই, অলপ চেঞ্জ হওঁতে মই এইখিনি সময়ত ইয়াত বিলাহী দিছোঁ, আৰু এতিয়া ইয়াত যাব বন্ধাকবি। আপোনালোকে ইয়াত যিকোনো ভেজিটেবল ইউজ কৰিব পাৰিব, মই বন্ধাকবি আৰু বিলাহীয়ে কৰিছোঁ। আপোনালোকৰ ওচৰত যদি গাজৰো আছে গাজৰ দিব, ফ্ৰাইজ বিন দিব, মানে যিকোনো দিব পাৰিব, কিন্তু মোৰ ওচৰত আজি একো চব্জি নাইকিয়া, অকল বন্ধাকবি আৰু বিলাহীহে আছে, যি আছে মই সেয়া দিয়ে বনাইছোঁ। আৰু গাজৰ আৰু ফ্ৰাইজ বিনটো দি দিলেও খাবলৈ বহুত ভাল লাগে। আৰু এতিয়া এইখিনি মই অলপ ভাজি ল'ম, এইখিনি মই 3 মিনিটৰ কাৰণে ভাজি ল'লোঁ। আৰু এতিয়া ইয়াতে দি দিম মই হালধি পাউডাৰ 1/2 চামুচ, আৰু লগতে দি দিছোঁ সোৱাদ অনুযায়ী নিমখ, আৰু নিমখ আৰু হালধি দিয়াৰ পাছতে এইখিনি গোটেইখিনি এবাৰ ভালকৈ লৰাই লওঁ। আৰু এতিয়া ইয়াত অকণমান পানী দিওঁ, কিন্তু আপোনালোকে পানী নিদিব, অলপ ইয়াৰ বন্ধাকবিটো 50% ভিজাই ল'লে ভাল লাগে, কিন্তু মোৰ 50% ভিজিয়ে গ'ল, কিন্তু আমাৰ চাৰপ্ৰাইজ যে বেয়া পায়, তাৰ কাৰণে মই গোটেইখিনি পূৰাকৈ ভিজাই লওঁ, কিন্তু মোৰ কিন্তু 50% ভিজিলেহে ভাল লাগে, কিন্তু চাৰপ্ৰাইজৰ কাৰণে উপায় নাই, সেইকাৰণে সি খাবলৈ বিচাৰিছে ন, সেইকাৰণে তাৰ পচন্দতে বনাইছোঁ। এইখিনি মই এতিয়া পূৰাকৈ ভিজাই লওঁ, সেইকাৰণে অকণমান পানীও দি দিলোঁ, যিখিনি মই ইয়াত পানী দিলোঁ
এইখিনি সময়তে যিখিনি মই এইখিনি চাও চাও বইল কৰি ৰাখিছিল আগতীয়াকৈ এতিয়া এইখিনিও ইয়াতে দি দিওঁ। আৰু এতিয়া এইখিনি দিয়াৰ পিছতো গোটেইখিনি ভালকৈ মিলাই লওঁ। গোটেইখিনি ভালকৈ মিলোৱা হৈ গ'ল আৰু এতিয়া মই এইখিনি গেছটো চিমত ৰাখি 7-10 মিনিটৰ কাৰণে ভাজি থাকিম। কিন্তু এইখিনি ভজাৰ টাইমত গেছটো চিমত ৰাখিব, নহ'লে বা তলত লাগি যাব, খাবলৈ ভাল নালাগিব। এইখিনি মই 10 মিনিটৰ কাৰণে ভাজিলোঁ আৰু এতিয়া একেবাৰে শেষত যাব ইয়াত মোৰ ওচৰত মেগী মছলা আছিলে, মই মেগী মছলাও দি দিছোঁ। মেগী মছলা মই এয়া 2 পেকেট লৈছোঁ, 2 পেকেট মেগী মছলা ইয়াত দি দিম। আৰু চাও চাওত যদি মেগী মছলা অলপ দি দিয়া হয় খাবলৈ বহুত ভাল লাগে, আপোনালোকৰ ওচৰত যদি আছে ওপৰত দি দিব, একেবাৰে হ'ব। এতিয়া মছলাখিনি দিয়াৰ পাছতো গোটেইখিনি আমাৰ ভালকৈ লৰাই দিওঁ, তাৰপাছত মোৰ চাও চাও ৰেডি হৈ গ'ল। প্ৰথম প্ৰথম মই চাহ দি লওঁ চবকে, আৰু এতিয়া চাহ বনাই ৰাখিছোঁ ইয়াত। এতিয়া চাহ দিলে হ'ব, তাৰপিছত চাহ দি খুৱাই লৈহে মই গেছ চাফা কৰিম, লগতে বাকীখিনিও চাফা কৰিম। এতিয়া প্ৰথম প্ৰথম মই চাহ খুৱাই লওঁ। আমাৰ চাৰপাছে ইয়াত চাও চাও খাই আছে আৰু দাদীক দি থৈ আহিছোঁ, দাদীও খাই আছে আৰু পিছাই খোৱা নাই আৰু ময়ো খোৱা নাই। আগত চাৰপাছক খুৱাই লওঁ, তাৰপাছতহে আমি খাম। আৰু এতিয়া চাৰপাছৰ মুখৰ পৰা শুনো গৈছোঁ বোলো চাও চাওখিনি কেনেকুৱা হৈছে। মজা হৈছে বোলে, সি ভাল পাইছে খাবলৈ। আৰু এতিয়া সি খাই লওক, তাৰপাছত আমি খাম। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্টত জনাব। যদি ভিডিঅ'টো চাই পেলাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকা হ'লে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই, গুড নাইট, বাই।